ৰাহুল গান্ধী ডাঙৰীয়া আজি আপোনাৰ সৰ্বজন বিদিত এজন গ্ৰহণযোগ্য থকা লোক কিমান তেওঁক আপোনাৰ কেচ মামলা দি তেখেতক একেবাৰে আপোনাৰ বিভিন্ন ধৰণৰ বিশেষ দি তেওঁক বিৰুদ্ধে পইচা খৰচ কৰি তেখেতৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অপপ্ৰচাৰ চলালে কিন্তু সৰ্ব শ্ৰেণী মানুহে সৰ্বজাতি মানুহে তেখেতক আকোৱালি ললে আজিতো এইখন বিজেপি চৰকাৰ নহয় আজি এন ডি এ চৰকাৰ আজি আপুনি লোকসভাত যাওক লোকসভাত থাকিলে প্ৰধানমন্ত্ৰী ৰাহুল গান্ধী ৰাহুল গান্ধী যেন লাগে সকলোৰে গ্ৰহণযোগ্যতা বিজেপি মানুহেও তেওঁক এ হাত বাহল দি পেলাই তেওঁকহেঁতক সমৰ্থন কৰে সেই ৰাহুল গান্ধীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কম যে আপুনি দেখোন বিভিন্ন জনক দেখোন কিবা কেছ এটা এৰেষ্ট কৰি লৈ আনে তেতিয়া যে আপুনি ন্যায় যদি সঁচাকে আপুনি ৰক্ষক যদি সঁচাকে আপুনি ন্যায়ৰ পক্ষত আছে তেতিয়াহ'লে ৰাহুল গান্ধী ডাঙৰীয়াক যে বেয়া বেয়া কথা কৈছে সেই লোকসকলক আপুনি এতিয়া ফাটে কলে আনক তেওঁক যাম তেতিয়াহে বুজিম আৰু নহলে কিন্তু যি বালিলৈ জোপাত একেপাত আপুনি ঘর ভাঙিছে নিজৰ ঘৰ পইচা সেইটো আপোনাৰ নিজৰ নহয় চৰকাৰী পইচা দুখিয়া মানুহৰ পইচা ইয়াৰ কিন্তু কৈফত হব আইন আছে আজি নহলেও কালি আমি ট্ৰাই আইনৰ ব্যৱস্থা আপোনাৰ বিৰুদ্ধে লম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ